100ত কি কিমানত ক্ৰছ কৰিছে বে মোক বন্ধ হবে ফেরি যাব हाय हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चैनल तो आज आम गई आसो लंगभाकू वाटरफल नाम तो सके सबे शुना ना बाट रियली जगह बहुत धुनिया है और वाटरफल कत आसे केनेकुवा जानिबर कारण चाई थको भिडिओ लास्ट लगे काली एक्चुअली पूरा राति बरषुण दिनतो बरषुण तो मैं भाविছোঁ আৰু বোলো আজিতো বৰষুণ দিলে চেছ ৰাইডটো কেঞ্চেল হ'ব আৰু এতিয়ালৈকে বৰষুণ দিয়া নাই বতৰটো একচুৱেলি বহুত ধুনীয়া হৈ আছে ৰ'দো দিয়া নাই ৰ'দ দিছে অলপ অলপ পাতলা পাতলাকৈ মাজে মাজে দিছে মাজে মাজে ডাৱৰীয়া নিচিনা কৰি তো বৰষুণ পাৰ হৈ গ'লোঁ এতিয়া জাষ্ট আৰু এতিয়াবা মজা ৰাস্তা এইডোখৰ গৈ গৈ सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनू जरा जिस्म का सुख नहीं আমি ৰাতিপুৱা জলদি আহিছিলোঁ ব্ৰেকফাষ্ট কৰা নাছিলোঁ গৰঙত ব্ৰেকফাষ্ট কৰি ল'লোঁ তো এতিয়া আমি মেৰাপানী ৰাস্তাত গৈ আছোঁ का सुख नहीं दिल दीवाने तेनू बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज তো গাইজ এইফালে যায় ডিমাপুৰ তো আমি ডিমাপুৰ ৰাস্তাত গৈ আছোঁ এতিয়া অহ' ৰাস্তা ৰাতিটো RC চলাই মজা পাই যাব এতিয়া আছোঁ 100ত কি কিমানত ক্ৰছ কৰিছে বে মোক सजना जी तेरे बिना जिया लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीरें साथ मांगे गेरों का रंग भावे ना किस्मत मंजूरी ना दे तू ही मन को भावे हाँ परदेसी बिना तेरे शहर की गलियां सुनी होली में रंग नहीं ईदी में भी चांदनी नहीं कहने को महीना ये मोहब्बत তো এতিয়া আমি আপোনাৰ ডিফু ৰাস্তাত সোমাইছোঁ ডিফু ৰাস্তা হৈ যাব वाला झूठा है साजन बिन सजनी चांद बिन चांदनी नहीं বন্ধ হবে ফেটিয়া পয় হা ফেটিয়া পয় বে মই দেখিলোঁ মই গাঁত পালিবি গাঁতৰ আগত গাঁত চাত ওলাই গ'লি আগত তো জাষ্ট এতিয়া এটা আপোনাৰ ফেটিহাব এটা পাৰ হৈ গৈছে ৰাস্তা ফ্ৰণ্টেদি আদিত্য একদম খুন্দা মাৰিবই লৈছিলে ফেটিহাবটো তো গাইজ নগাঁও 147 মাঞ্জা 17 দবকা 109 তো এইফালে আপোনালোকে নগাঁও যাব পাৰে এতিয়া মাঞ্জা পাই গ'লোহি আৰু লাংবকু ৱাটাৰফল যায় এইটো ৰাস্তাত এতিয়া লিখা আছে লাংবকু ৱাটাৰফল তো আমি এতিয়া জাষ্ট টাউনৰ পৰা আহিমগৈ টাউনত অলপ খানা চানা খাই আহিম দেন ৱাটাৰফল আহিম আৰু তো ফাইনেলি আমি এতিয়া ৱাটাৰফলৰ ৰাস্তাত সোমাইছোঁ তো আমি এতিয়া ৱাটাৰফল পাই গৈছোঁহি তো ইয়াত চাইনবোৰ্ড মৰা আছে ব্লক লগৰ ৰাস্তাটোত সোমাই যাব লাগে অলপ তো আমি গৈ আছোঁ তো গাইজ ইয়াতে আমি টিকট চিকট কৰি ল'লোঁ এণ্ট্ৰি ফিজটো আপোনাৰ এজন মানুহৰ 20 টকা আৰু টু হুইলাৰ 20 টকা
নাইচ পিকনিক স্পট হয়। আপোনালোকে যদি খানা খাব বিচাৰে তো লৈ আহিব পাৰে, বনাই মেলি খাব পাৰিব। ইয়াত জেগা বহুত আছে। পৰিছে তো গাইজ বেগ লৈ আহিছোঁ, প্লাছ হেলমেট আছে, জোতা চোতা কাপোৰ চাপোৰ চব লৈ আহিছোঁ। তো তেনেকৈ উঠিব অকণ প্ৰব্লেম হয়, তো আমি এতিয়া তলত থৈ দিলোঁ। তো আপোনালোকৰ এটা ওপৰৰ মই ভিডিঅ' দেখুৱাব ট্ৰাই কৰিম। চাওক আমি ৱাটাৰফলৰ মাজে মাজে গৈ আছোঁ। ৱাটাৰফলৰ মাজে মাজে ব্ৰিজ বনাই থোৱা আছে, তো গৈ আছোঁ। এইটো হ'ল চাওক নামতে ভালকৈ নামিব লাগিব। পৰিছিল অলপ একদম ৱাটাৰফলৰ ওচৰত আহি গ'লোঁ আমি। লেটছ এনজয়। আমি লতা দি বগা বগা আহি আছোঁ। পুৰা ব্ৰিজ খতম, একচুৱেলি ইয়ালৈকে ব্ৰিজ নাই, যাব ট্ৰাই কৰিছোঁ আৰু ভাগৰ লাগি গৈছে দেই। লংভকু আমি একদম ষ্টাৰ্টিং পইণ্টটো পালোহি। যিমান দূৰ চাৰ্জ আছে মই দেখাব ট্ৰাই কৰিম আৰু আদিত্যৰ মই গৈ আছোঁ। নদীখন মানে প্লেইন নদী, এইসকলৰ ডাউনফল হৈছে। দেন এইফালে গৈ গৈ আপোনাৰ ঝৰ্ণাৰ ওচৰত নামিছে। আমি একদম ষ্টাৰ্টিং পইণ্টলৈ আহি গ'লোঁ। যিমানটো পাৰোঁ দেখাব ট্ৰাই কৰিলোঁ। ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। আমি আগতে ভিডিঅ' কৰিব নোৱাৰিলোঁ, মানে গোপৰটো চাৰ্জ খতম হৈ গ'ল। এতিয়া আমি মেইন ৱাটাৰফলটো চাই গৈছোঁ। ঠিক আছে। আমি এতিয়া কাপোৰ চাপোৰ চবেই চেঞ্জ কৰি ল'লোঁ আৰু যাব লৈছোঁ। পুতলা এটা কথা কওক, এতিয়া কেনেকুৱা লাগিলে? কাগজ চাগতকৈ ভাল লাগে? কাগজ চাগতকৈ বহুত হেভি আৰু সঁচাকৈ ধুনীয়া জেগাত লৈ আহিছে ন? বহুত আনলিমিটেড। থেংক ইউ। আমি এতিয়া যাব লৈছোঁ। ইয়াতে আপোনালোকে পিকনিক খাব আহিব পাৰে, কিন্তু মানুহবোৰে ইয়াৰ পৰিৱেশটো বেয়া কৰি দিছে। বিয়াৰ খাইছে, কিমান মদ খাইছে, বটল চটল চব ইয়াতে পেলাই দিছে। মেইনটেনেঞ্চৰ অকণমান অভাৱ আৰু বেলেগ কথা নাই। এণ্ট্ৰি ফিজটো লয়, এটলিষ্ট চাফা তাফা কৰি ৰাখিব লাগে বস্তুখিনি। ইয়াত চাওক প্লাষ্টিকৰ বটল, আপোনাৰ বিয়াৰৰ বটল, এইটো বেয়া লাগিলে চাই। বাকীটো বহুত ধুনীয়া ৱাটাৰফলটো। আৰু আমি একদম ওপৰাই গ'লোঁ য'ৰ পৰা ৱাটাৰফলটো ষ্টাৰ্ট হৈছে। তো বহুত ধুনীয়া ৱাটাৰফল হয়, আপোনালোকে আহিব ইয়াতে পিকনিক চিকনিক খাব পাৰিব। আমি এতিয়া ৰিটাৰ্ণ হ'ব লৈছোঁ আৰু চবে যাওক। গাইজ ৱাটাৰফলটো আহি ইয়াত পৰে আৰু এইখন লাংভাকু নদী এইটো। আৰু আমাৰ ডেষ্টিনেশ্যনটো লৈ আহিছিলে আমাৰ ফানচেঙে। থেংক ইউ। তো আমি এতিয়া ৰিটাৰ্ণ হৈ আছোঁ ঘৰ। ইয়াতে আপোনালোকে চব আপোনাৰ দোকান চোকান থাকে, চব খাব পাই যাওক। তো গাইজ আমি এতিয়া ৱাটাৰফলৰ পৰা ৰিটাৰ্ণ হ'লোঁ, তো ঘৰ গৈ আছোঁ। আৰু ৱাটাৰফলটো বহুত বেছি ধুনীয়া হয়। আৰু একচুৱেলি এটা ৱাটাৰফল নহয়, তাত কমচে কম 5-6টামান ৱাটাৰফল আছে।
তো আমি গোটেইকেইটা চাবলৈ গ'লোঁ, ভাল লাগিলে বহুত। তো গাইজ আমি জাষ্ট এতিয়া ৱাটাৰফলৰ পৰা আহিলোঁ। তো ইয়াতে কিবা খানা খাওঁ, দ্য ৰয়েল বাইট, মানে বোকাজান পালোঁহি আমি। ফানচেঙৰ ঘৰ ইয়াতে। তো ই ক'লে যে ইয়াতে খানাটো খাই যাবাগৈ তোমালোক। তো ইয়াতে আহি গ'লোঁ। চাওক ৰিজৰ্টটো ধুনীয়া হয়। তো গাইজ খানা চানা খাই আমি ওলাই আহিছোঁ। ওলাওঁতে বহুত দেৰি হৈ গ'ল একচুৱেলি। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, ষ্টে টিউন, বাই। सजना जी मैनू छड़ के नहीं जाना कदी, झूठे वादे सही दिल से निभाना कदी।